পকা কঠাল পৰি গৈছে, কঠালৰ ফুটা ওলাই গৈছে। ডিউটি চিউটি বাদ দি ঘৰত বহি কি ফালি আছে? তুমি কি ফালি আছা? পুলিচ মই, মই চিকিউৰিটি গাৰ্ড। মই ঘৰৰ ভিতৰত ডিউটি দিছে। তোমাকো ঘৰৰ ভিতৰত ডিউটি দিছে? মাথাটো তৈয়াৰ কৰি নলব দেই। মই মোৰ আকৌ বেয়া হৈয়ে আছে, কিবাকে কণ্ট্ৰল কৰি ৰাখিছো যেনে তেনে। দম দিছে মোক, দম দিছে মোক। নাই দিয়া, দম ভৰ্তা বাদ দিয়ক, সোনকালে দোকানলৈ গৈ মিঠাতেল এক লিটাৰ আনি দিয়ক। পলাল পলাল, এই মোৰ লগত তৰ্ক কৰি তহঁতক দোকানত পঠাই দিবি যা। এই বেছি লেখা মাৰিবলৈ নালাগে, শুন তই আন দে। নিজৰ গিৰিয়েকটো নগ'ল যে, একো নগ'লে খোজ কাঢ়িলে ভৰিত কষ্ট হ'ব যে, মোক তাত একে তই মৰি থাক। যা যে তেল চৰি ছাৰ, মই মানে ফোনৰ কথা পাতি পাতি সোমাই আহিলো যে, সেইটো কাৰণে আপোনাক নেদেখিলো। এষাৰ আকৌ তুমি কি কথা কৈছা? এই ডেং ডেংকে বগা ধুনীয়া ল'ৰাটো তুমি নেদেখিছা? এইটো স্মিতা। মানে ছাৰ, মই গাড়ী এখন পাইছো, মানে মালটো ফ্ৰেছ নহয়, দুবছৰমান হ'ল, আঢ়ৈ মানত দি দিম বুলি কৈছে। পইচা কেইটকামান নোহোৱাও নহয়, কিন্তু 30 মান কমি আছে। আপোনাৰ পৰা পাম নেকি ছাৰ গাড়ী? হয় ছাৰ। মানুহ উঠা গাড়ী নে দোষী? নহয়, গৰু উঠা। তেতিয়াহ'লে ধুনীয়া হৈছে, তুমি যদি সেইখন গাড়ী পঢ়িছো। মানুহ কৈছে বা ধুনীয়া খাৰগৰু এজনী আহি আছে। খাৰগৰু? ঠিক আছে, চৰি ছাৰ, পইচা দিবনে? এল্ট' কে টেন উল্টা কাটি। অঁ ল'বা? অঁ লোৱা। ল'ম। ধুনীয়া হৈছে, যা। আরে চকুৰ নেদেখো নেকি তই? ও আজি মোৰ চকুত নধৰিব, মই যি টি কৰিব পাৰো পুবা। ভিতৰত মই যিটো কেছ দেখিছো আপুনি কিন্তু নেদেখি। কি কেছ? উল্টা কাটিং ৰে। ৰাম ৰাম ছাৰ, আপুনি একো কোৱাই নাই দেখোন, দিব নেকি? মই দৰমহা পালে মাহে মাহে ঘূৰাই যাম নহয় আপোনাক। চিন্তা কৰি চাওঁ ৰবা। ছাৰ দৰকাৰ পৰিলে আপুনি মোৰ পৰা সুদো ল'ব। কি হ'ল? নহয় সুদ ল'ব নালাগে বাৰু, আপুনি দিব নেকি? আমাৰ ঘৰ মানুহৰ গাড়ী হে। খাতৰিয়াৰ নিচিনাকৈ চুৰি গাড়ী ল'বা, পিছত সকলোৱে মূৰটো খাবা আৰু মোৰ মূৰটো নাখাবা বিউটি। ছাৰ, আমাৰ নিচাটোৰ ল'ৰাটোৰ লগৰ ল'ৰা এটাৰ ভনীয়েকৰ বন্ধুৱেকৰ ককায়েকৰ শহুৰেকৰ খোল খালেকটোৰ আকৌ ভতিজাক এটাৰ এই ননজনী গিৰিয়েকৰ পেহীয়েকৰ কিবা পাতি লোৱা ভায়েক এটা, আমাৰ নিজৰে নহয় জানো সি? দিব নেকি ছাৰ? দিম বাৰু, উপায়তো নাই। চোৱাচোন দেই নাহা, তোমাক মই নিজৰ বুলিহে কৈছো, মানে তুমি মেচিয়ৰ কাৰণেহে মই ক'ব বিচাৰিছো। কি ক'বনো? পাৰিবাৰিক শান্তি বুলি এটা কথা আছেনে নাই কোৱাচোন? আছে। মোৰ কিন্তু পাৰিবাৰিক শান্তি আছে দেই, খালি মাজে মাজে উভুত গুৰে নাছে অ। কোনে? বাইনৰ ঘৰৰ খোলজনীয়ে। বাইনৰ ঘৰৰ খোল মানে? মণি মণি, মই বাইনৰ ঘৰৰ খোল বুলিহে কওঁ। হয় নেকি? সৰু খোলটোৱে নেহা, প্ৰেচাৰটো বহাই থৈ আহিছো, পাকঘৰলৈ যোৱাচোন। কি হৈছে? উল্টা কাটি। উল্টা কাটি?
কিহতে উল্টা কাটিল ইহতে উল্টা কাটিল সেইটো তো কৈছে কিহৰ কাৰণে উল্টা কাটিল মই এতিয়া দেখিছো মানে টাইম থাকে আৰু ঐ মোহন গম পাই আছে উল্টা কাটি তেতিয়া উল্টা কাটি কোনে কাটিব আচ্ছা মণি তুমি মোক এটা কথা কোৱাচোন বায়নৰ জীয়েক হিচাপে এটা কথা কোৱা খুলটো জানো বেয়া বস্তু ফ'ৰ টুৱেণ্টি কথা নক'ব কেনেকে ফ'ৰ টুৱেণ্টি কথা ক'লো তুমি বায়নৰ জীয়েক গতিকে মৰমতে মই তোমাক খুলজনী বুলি মাতো আপুনি যে নেহাৰ আগত সেইবোৰ কৈ আছে কি মোৰ মান ইজ্জত নাই মানে নেহাৰ আগত যে মোক বাচন সোপা হাতত তুলি দি ভাঙিবলৈ দিছিলা মোৰ মান সন্মান নাই আপুনি যে মোক টকা ঘটিবলৈ দিছিলে কি বেয়া কথা ক'লো কথা ক'বলৈ আহে আৰে ধনী মানুহৰ লগত তোমাৰ আজিকালি উঠা বহা ধনী মানুহৰ গিৰিয়েক ঘৈণীয়েক সমানে ইনকম কৰে ময়ো কৰো তুমিও কৰা আজি আমাৰ নীতা আম্বানী মুকেশ আম্বানী সমানে ইনকম কৰে বিশ হাজাৰ টকীয়া হাবিলদাৰহে আপোনাৰ মুখত সেই নীতা আম্বানী এইবোৰ কথা আপোনাৰ মুখত শুভা নাপায় বাচন ধোওঁতে যাব জীৱন কথাটো নক আপুনি কওকচোন কি আছে পকা পকাটোৰ লগত মাটি মাটিৰ লগত আপুনি ইজ্জত মিলিছে ঘটনাটো ক কোনটো ঘটনা আৰে কোনটো ঘটনা আচ্ছা আচ্ছা ত্ৰিশ হাজাৰ টকা দিছে বাকী পইচা বালিং গুচিয়ে দিছে কাইলৈ ভিতৰত গাড়ী আহিছে আপোনাৰ ইজ্জত শেষ মই কংস কংসৰ কাৰণে দুৰ্ভগীৰ অষ্টম সন্তান যেনেকুৱা মোৰ কাৰণে পাইলুঙে গাড়ী লোৱাটো তেনেকুৱা মোহন কেতু ই হবলে নিদিওঁ অসম্ভৱ মা গাড়ী লোৱাটো ফাইনেল হল নহয় পাপুলে চাই দিছে আমাৰ হব দিয়ক মই পিছত কথা পাতিম এতিয়া মোক খবৰটো দি থৈ আহোঁ ঠিক আছে দিয়ক হব আপুনি আজিকালি মোক খুন্দা মাৰো মাৰোকে ৰাখে মই খাং খাংকে থাকো কিনো অগা দে এখন কৰি আছ আপুনি খেলি মেলি লগাই আছে তোৰ এতিয়া কথা চুপতি মাৰি থাকিবলৈ মোৰ ওচৰত সময় নাই তই আকৌ কি হ'ল ইমাৰজেঞ্চি ক'ত যাবি কি হ'ল আকৌ এইটো কেছ কি হৈছে কি হৈছে মই পটককে নেহাক লগ কৰি থৈ আহোগে দেই বিপদ হৈছে একো কথা কৈ থাকিবলৈ সময় নাই আৰু একো বিপদ অহা নাই সম্পদ আহি আছে সম্পদ প্ৰপাৰ্টি কি প্ৰপাৰ্টি তুংগত উঠিছে বুজিছা তুংগত কি তুংগত উঠিছে ভমক ভমক মাৰিছে তালু পিছাৰ উঠিছে নেকি গাড়ীয়ে গাড়ীয়ে তালুত মাৰিছে বাকী পাৰ্টছত মৰা নাই মানে হাউ ইটছ পচিবল ইংৰাজী মাৰিছে মোৰ আগত মই মাৰো মই মাৰো এই নাই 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 নালাগে নালাগে অ'কে কেইটা কেছটো কি ভালকে বুজাই কওকচোন আপোনাক বুজালে ন আপুনি কি ঘটিটো কৰিব অ'কে কেইটা থানাত কিবা হৈছে নেকি ঠিক কেইটা নাই হোৱা বাইলুং দেখোন খৰখেদাকে পাৰ হৈ গ'ল কিহত গ'ল খোজকাঢ়ি এইফাল দিয়ে গ'ল দেখোন অ'কে কেইটা পানী বটলৰ পইচা খাটা খাটা এতিয়া খাটাহে হ'লগে নে ক'লে যা আপোনালোকক খবৰ হওঁগে পুলিচৰ চাকৰি কৰি তই দেখুৱা কৰিব লাগে নে বাহিৰা ধান্দাত ঘূৰিব লাগে আপোনালোকৰ ঘৰলৈ যোৱাটো মানে এতিয়া বাহিৰা ধান্দাহে হ'ল নহ'বলে কি হ'ল নহ'বলে কি হ'ল অট'বিলাক চুৰ ডকাইত ঘূৰি আছে ধৰি আনি লকআপত ভৰাব লাগে নে গাড়ী কিনি গেৰেজত ভৰাব লাগে কথা সেইটো মই গাড়ী কিনিম বুলি আপুনি জ্বলিছে চাওক দিয়ক তোকো একো খোৱা নাই নাই অ আমাকো একো খোৱা নাই ৰাতি পুৱাৰ পৰা কিন্তু ব্যস্ত হৈ আছে কিবা প্ৰপাৰ্টিৰ কথা কৈছে বালা খবৰ সোনকালে আহি আছো
প্রপার্টি ভাল খবর সোনকালে আহি আছে। ও তার মানে কিবা প্রপার্টি আনিব সাকে? কি প্রপার্টি হব পারে? মোর মতে তো বিয়া ঠিক হছে নাকি? দরাটো আহিব সাকে। দরাটো কি প্রপার্টি নাকি? কথা সে কয় আর আপুনি শর্টকাট হবাই লোক মোৰ শপত দিছো তই এইটো কাম নকৰিবি। কি কাম? গাইনোৱা কাম তো নলবি। কিয় নলম? বাকলি মো পয়সা মো কথা মো মন তাত আপনি বাধা দিবলে কোন আকো? ভালোর কারণে কইছো তোর গাড়ি নলবি। জ্বলিছে আপনি ন? বিশ্বাস কর ইমান সুতাও জ্বলা নাই। তো ভালোর কারণে কইছো তোর ডিসিশন তো চেঞ্জ কর। নাই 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 ই জোর নাই এবুর মই ডিসিশন চেঞ্জ করব নয় দাদে। এই সিকিউরিটির কথা আছে বাদ দিও থাক। বানু আছো নাকি? হ্যাঁ ভালো। হ্যাঁ ভাই লোক ভাই লোক এতিয়া চোৱা তাতে তাহলে ডিউটি কৰিব লাগে নে ইয়াত তোমাক পঢ়াত ডিস্টার্ব দি থাকিব লাগে? কথাটো হয় ময়ো অলপ অশান্তিয়ে পাওঁ। গতিকে তুমি আজিৰ পৰা অকণমান এভয়েড কৰি চলিবা আকৌ। এনেকৈ এভয়েড কৰিব নোৱাৰি নহয়। আৰে এভয়েড কৰি চলিব পাৰিব লাগিব চাবা। আজিৰ পৰা যদি কোনোবা টাইমত আহে মই পুৰা এইডালেৰে মাৰিম মোৰ ভাঙি পেলাম। মোকো দাদা এইবোৰ নকৰিব কিন্তু ডিউটি বাই যদি গম পায় পাছত মোক এনেই গালি দিব। আৰে মই বহুত খেতাৰ বস্তু মই কৰিম বুলি কৈছো নহয় কৰিম। আপুনি মই আপোনাক নামাতিম কিন্তু যদি এইবিলাক আহিলে বিউটি বা বেছিকে দুখ পালে নেকি? নাই দিয়া মালিচ কৰি দিওঁ। খেতেৰা ওলাবলৈ যায় পালে নহয় এতিয়া মোৰ ভৰটোকে ল'ব নোৱাৰে বেছিকে দুখ পাইছে। নাই দিয়া কি কৈ আছো তই ইয়াত? মোকো দাদাৰ হাতখন মালিচ কৰি দিছো। কেনেকে দুখ পালে? এই মই ঠেলি দিওঁতে পৰিলেও। মোকো দাদা এনেকুৱা কি কৰিলে তই ঠেলিবলগীয়া হৈ যায়? কেলে এনেকে জেৰা কৰিছ? বহাচোন বহা। কিয় আহিছিলি? ভাল খবৰ এটা আছে। কি খবৰ? চৰি চৰি মই যে গাড়ী ল'ম বুলি কৈছিলো সেইটো ফাইনেল হ'ল নহয়। হয় নেকি? বঢ়িয়া। একো বঢ়িয়া নহয় নেহা। বাইলুঙে গাড়ী লোৱাটো কেঞ্চেল কৰিলে। কি গাড়ী নলয়? সব ফাইনেল হওয়ার পিছত আপনি কিহ ক্যান্সেল করবলে ওলাইছে? তো বুঝি নেপা কিয় বিপদ হব। তো কি বিপদ হব? আর আপনি এনেকে মো কিয় ভয় খাই আছে? আর এই তাই গাড়ি লম বলে হইছে। ইয়াত কি আর বিপদের কথা আছে? বাইলেন কংগ্রেচুলেশন সাহস। এ বাদ দে এইবোর, কি গাড়ি লবি? এলটো কে টেন টপ মডেল। ওয়াও কি লোকটা কি নয়। কি কলা তুমি? এ মানে মানে এবলা ই হাচিং যাব। আপুনি মোক কেইটামান প্ৰশ্নৰ উত্তৰ দিয়কচোন। কোৱা, আপুনি এখন ঘৰতে খায়, এখন ঘৰতে থাকে, এখন ঘৰতে শুৱে, হয়নে নহয়? জানিছো মই। হয়নে নহয়? নহয় কথাটো। এই দুখন হাতেৰে কেতিয়াবা আপুনি বাচন ধুই পাইছেনে, কাপোৰ ধুই পাইছেনে, কুঠাৰ মাৰি পাইছেনে, চিলিণ্ডাৰ দাঙিয়ে পাইছেনে, বন উঘালিয়ে পাইছে? বন উঘালিয়ে পাইছো। বাকী কেইটা কওক। নেপোৱা তেতিয়াহ'লে এইখন হাতেৰে আপুনি কিয় বাইলুঙক হেণ্ডশ্বেক দিবলৈ গ'ল? গাড়ী লোৱা কথাটো শুনি ভাল লাগিল। খবৰদাৰ, নেক্সট টাইম যদি এইটো প্ৰপ'জত আপুনি এইটো পাৰপাছত যদি আপুনি বাইলুঙক হেণ্ডশ্বেক দিবলৈ যায়। আরে কি মানুহে, এ জুৱাইৰ অন্তৰখন যিমান ধুনীয়া, ব্ৰেইনটো সিমান বলিয়া। হে আমাৰ জনী এনেই ধৰ পৰাই থাকিও। তাকে দুচাওকচোন, মই গাড়ীখন লবলৈ লৈছো, তেওঁ মোক বাধা দিব লাগে নে উৎসাহ দিব লাগে? উৎসাহ দিম তো, বিপদৰ মাজলৈ ঠেলি মই উৎসাহ দিব লাগে। গাড়ীখন ললে যেনিবা কিনো বিপদ হব? মোৰ কি হৈছিল মনত নাই? টকা সোপা বৰবাদ হোৱা নাছিল, কপাল ভাল যে মই জেললৈ নগলো। আপোনাৰ হব বুলি তাইৰো হব নেকি? তুমি মনে মনে থাকাচোন, তোমাৰ কি ডাল নলেজ আছো? আপোনাৰনো কি নলেজ আছে? কি কলা তুমি? এই মনে মনে থাক। ও বাইলু কি ৰঙৰ? মেৰুন টাইপৰ। এই ৰংটো মোৰ বৰ প্ৰিয় জানানে। মোৰ বিয়াতযোৰ ভাল পাওঁ নহয় এইটো কালাৰ।
না মই ভাল পাওঁ এক মিনিট মই সেইকাৰণে তোক কৈছো তোৰ যদি ইমান প্ৰিয় তই সেইটো ৰঙৰ টি চাৰ্ট এটা পিন্ধ শাৰী এখন পিন্ধ হাফ পেন এটা পিন্ধ গাড়ী কিয় ল'ব লাগে নহয় নহয় আপোনাৰ প্ৰব্লেমটো ক'ত মই বুজি পোৱা নাই তোক বুজায়ে আছো দেখোন মুঠতে গাড়ীৰ পোকটো উলিয়াই পেলা গাড়ী কেঞ্চেল তেওঁ কথামতেহে মই চলিম মানে চা তোৰ ভনীয়েৰক মোৰ ঘৰত খুৱাই পিন্ধাই ৰাখিছো তই যদি মোৰ এই সামান্য ৰিকুৱেষ্টটো মানিব নোৱাৰ মই কিন্তু কি তাইক মানে ইয়াৰ পৰা লৈ যাব লাগে সেইটোহে I shall seeing how to see buying a car which is Alto Caten maroon color. It is my challenge, overflow the challenge. Overflow the challenge, man, it is. Challenge or upor you challenge. এ কেকেরা টান্সা সিগিলে নিব এ কেডালটো কেতিয়া বাই সিগা আজি এনেকে স্পার্ক করিছে লক আরে ইমান খন চাই আছে যে আরে ল আরে ল এ রবা তাত কিয় ইনচাল কৰি আহিছিলা মোক কি ইনচাল কৰিলো এই জেনেৰেল ৰুমত কি কৈ আহিছিলা মোক মই ইমান কথা মনত নাথাকে আকৌ মনত পেলাই দিয়কচোন অ তুমি চিফ মিনিষ্টাৰ যে গোটেই ষ্টাফখিনি দায়িত্ব আছে তোমাৰ ওপৰত কথা মনত নাথাকে আকৌ মনত পেলাই দিয়ক শুনা মই যেনিবা বাই মিষ্টেক দৰাটোক প্ৰপাৰ্টি বুলি ক'লোৱেই তুমি আকৌ মাজতে সোমাই মোক কিয় ইনচাল কৰিব লাগে সঁচা কথাহে কৈছো মই যিয়ে নহওক বাৰু তুমি মোক অকলে ক'ব নোৱাৰিলা সুস্মিতাৰ আগত কিয় ক'ব লাগে আৰে সুস্মিতা বাইদেউৰ আগত ক'লে কি হ'ব শুনা হলিয়া নালিয়া কলামণি বগিয়াম যাৰ আগত ইনচাল কৰা মোক কৈ থাকা কিন্তু সুস্মিতাৰ আগত মোক ইনচাল নকৰিবা তাৰ আগত মই লাজত পৰিব নোৱাৰো কিয় কি কিয় সুস্মিতা কথাখিনি শুনিলে নে বাইদেউ শুনিছো আপোনাৰ ওচৰত কিয় লাজত পৰিব নোৱাৰে কওকচোন কিয় ভালপোৱাজনৰ ওচৰত কোনো মানুহে লাজত পৰিব নিবিচাৰে আচ্ছা বাইদেউ আপোনালোকৰ অংকটো আকৌ ষ্টাৰ্ট হৈছে নেকি এইটো চিনিফা এবাৰ ষ্টাম্প বই দিম হবিছৰ হবিছ তই যে গাড়ী এখন ল'ব পাৰিবি মই ভাবিবই পৰা নাছিলো